মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ প্ৰিয় চেনেল মেথছ অসমলৈ মই তোমালোকক স্বাগতম জানাইছোঁ। আজি মই তোমালোকৰ আগত অলপ আগতে হৈ যোৱা HSLC এক্সামিনেশ্যন 2022ৰ জেনেৰেল মেথমেটিক্স কোৱেশ্যনটো লৈ আহিছোঁ। এই জেনেৰেল মেথমেটিক্স কোৱেশ্যনত তোমালোকে চলিউশ্যন সহ সম্পূৰ্ণ কোৱেশ্যনটো পাবা। গতিকে আমি সময় লছ নকৰি জেনেৰেল মেথমেটিক্সৰ কোৱেশ্যন পেপাৰলৈ যাওঁ। এইখিনিতে তোমালোকৰ আগত আৰু এটা কথা মই কৈ থৈ দিওঁ, যিসকল ছাত্ৰ ছাত্ৰীয়ে অলৰেডি পৰীক্ষা দিলা, তোমালোকে এই কোৱেশ্যন পেপাৰৰ চলিউশ্যনখিনি তোমালোকে পৰীক্ষা দিয়া নিচিনাকৈ তোমালোকৰ প্ৰশ্ন উলিয়াই লৈ মিলাই চাব পাৰা। বলা এতিয়া আমি মূল প্ৰশ্ন কাকতলৈ যাওঁ। পেজ নম্বৰ 2 কোৱেশ্যন ছেকশ্যন এ ক শাখা। তোমালোকক এইখিনিতে জানাই তোমালোকে চাৰিটা ভাষাত দিয়া আছে, পাঁচটা ভাষাত দিয়া আছে। আমি অসমীয়া মিডিয়াম আৰু ইংলিছ মিডিয়ামটো চাওঁ। নম্বৰ 1 কোৱেশ্যনটো দিয়া আছে, তলৰ কোনটো বৰ্গ সংখ্যা নহয়? এ 441, বি 572, চি 576, ডি 729। তোমালোকে জানা নহয়, একেবাৰে সহজ অংক, এইটোৰ শুদ্ধ উত্তৰটো হ'ব বি 572। এতিয়া আমি 2 নম্বৰ অংকলৈ আহোঁ। -2/3⁴ৰ মান হ'ব, 1 নম্বৰ আছিল এ -8/12, বি -16/18, চি 8/12, ডি 16/81। এতিয়া তোমালোকে চোৱা, মাইনাছৰ ওপৰত যুগ্ম সংখ্যাৰ যুগ্ম ঘাত হ'লে এইটো প্লাছ হয়, গতিকে এইটো এ আৰু বি নহ'ব। আৰু 2^4 মানে কিমান? 16, আৰু 3^4 মানে 81, গতিকে শুদ্ধ উত্তৰটো হ'ব 16/81। অ'কে, যিবিলাকে 16/81 লিখিছে তোমালোকৰ উত্তৰটো শুদ্ধ হৈছে। অ'কে, কোৱেশ্যন নম্বৰ 3লৈ আহা। 135 আৰু 225ৰ গ শাখা হ'ল এ 30,375, বি 945, চি 45, ডি 15। শুদ্ধ উত্তৰটো হ'ব 45। যিসকলে 45 লিখিছা, চি নম্বৰ 45, সেইহতৰ শুদ্ধ হৈছে। এতিয়া আমি 4 নম্বৰ কোৱেশ্যনলৈ আহোঁ। এটা ঘণ্টা 18 ছেকেণ্ড আৰু 60 ছেকেণ্ডৰ অন্তৰালত বাজে, কোনো এক সময়ত দুটা ঘণ্টা একেলগে বাজিলে, তেন্তে তাৰ কিমান ছেকেণ্ড পাছত ঘণ্টা দুটা পুনৰ একেলগ বাজিব? এইটো তোমালোকে লহাগু উলিয়াই ল'লে হৈ যাব। অপশ্যন দিয়া আছে কি, এ 30 ছেকেণ্ড, বি 60 ছেকেণ্ড, চি 90 ছেকেণ্ড, ডি 180 ছেকেণ্ড। গতিকে শুদ্ধ উত্তৰটো হ'ব ডি নম্বৰ 180 ছেকেণ্ড। গতিকে তোমালোকে যিবিলাক মৰমৰ ছাত্ৰ ছাত্ৰী 180 লিখিছে, সিহঁতৰ উত্তৰটো শুদ্ধ হ'ব। 5 নম্বৰলৈ আহা। তলৰ কোনটো বহুপদ? এ 1/x² + 2x + 19, বি x² + 2x + 19, চি 1/x + 19, ডি √x + 19। ইয়াতে চোৱা, 1/চলক হ'লে এইটো বহুপদ নহয়, এইটো 1/চলক হ'লে বহুত নহয়, আৰু চলকৰ ওপৰত ৰুট থাকিলেও বহুপদ নহয়, গতিকে শুদ্ধ উত্তৰটো হ'ব বি নম্বৰ x² + 2x + 19, এইটোৱে হ'ব তোমালোকৰ শুদ্ধ উত্তৰ। এতিয়া আমি 6 নম্বৰ অংকলৈ আহোঁ। 6 নম্বৰ অংকটোত কি দিছে, যে তলৰ ৰৈখিক সমীকৰণ কেইটাৰ সমীকৰণৰ জোৰ কেইটা বিবেচনা কৰা। নম্বৰ 1, 3x + 2x = 5, 2x + 3y = 5। নম্বৰ 2, 4x - 3y = 9, 4x - 3y = 8। শুদ্ধ বিকল্পটো বাছি উলিওৱা। এই নম্বৰ দিছে কি, 1 আৰু 2, দুয়োৰ জোৰ কেইটা সংগত। বি নম্বৰ কি আছে, 1 আৰু 2ৰ জোৰ কেইজোৰ অসংগত। চি নম্বৰ আছে, 1ৰ জোৰটো অসংগত কিন্তু 2ৰ জোৰটো সংগত। ডি নম্বৰ আছে কি, 1ৰ জোৰটো সংগত কিন্তু 2ৰ জোৰটো অসংগত। গতিকে শুদ্ধ উত্তৰটো হ'ব, তোমালোকে কৰি চাবা, আৰু যিসকল মৰমৰ ছাত্ৰ ছাত্ৰীয়ে ডি নম্বৰ আনচাৰ দিছে, সিহঁতৰ আনচাৰটো শুদ্ধ। গতিকে শুদ্ধ উত্তৰটো ডি নম্বৰ, 1ৰ জোৰটো সংগত কিন্তু 2ৰ জোৰটো অসংগত। এতিয়া আমি
7 নম্বর অঙ্কলে আহো 7 নম্বর অঙ্কটোত কি দিয়া আছে দা কি কইছে x প্লাস 2 হোল কিপ ইকুয়াল টু x কিপ মাইনাস 4 সমীকরণৰ মূল লৰ সংখ্যা হ'ব a 4 b 3 c 2 d 1 শুদ্ধ উত্তৰটো হ'ব c নম্বৰ 2 c নম্বৰ 2 হ'ব শুদ্ধ উত্তৰ জি হকল মৰমৰ ছাত্ৰ ছাত্ৰীয়ে c নম্বৰ লিখিছা ইহতৰ উত্তৰ শুদ্ধ হৈছে 8 নম্বৰলৈ আহা এটা সমান্তৰ প্ৰগতিৰ প্ৰথম পদ 4 আৰু সাধাৰণ অন্তৰ মাইনাস 3 হলে পঞ্চম পদটো হ'ব 1 নম্বৰ a মাইনাস 8 b মাইনাস 11 c হলো d 19 শুদ্ধ উত্তৰটো হ'ব মাইনাস 8 যিসকল মৰমৰ ছাত্ৰ ছাত্ৰী মাইনাস 8 a নম্বৰ লিখিছা সিহঁতৰ উত্তৰটো শুদ্ধ হৈছে এতিয়া আমি 9 নম্বৰলৈ আহো a b c ত্ৰিভুজৰ a b আৰু a c বাহুত ক্ৰমে d আৰু e দুটা বিন্দু d e পেৰালাল b c DB equal to 7.2 cm, AE equal to 1.8 cm, EC equal to 5.4 cm, AD hall A 4.8 cm, B 3.6 cm, C 2.4 cm, D 1.2 cm. গতিকে তোমালোকে শুদ্ধ উত্তৰটো পাবা C number 2.4 cm. তোমালোকে জীৱৰ ছাত্ৰ ছাত্ৰীয়ে C number to উত্তৰটো লিখিছা হিহঁতৰ উত্তৰটো শুদ্ধ হৈছে এতিয়া আমি 10 নম্বৰলৈ আহো 10 নম্বৰত দিয়া আছে কি a কমা b আৰু মাইনাস a মাইনাস b বিন্দু দুটাৰ মাজৰ দূৰত্ব a 2 root over a square plus b square b 4 root over a square plus b square c 0 d 2 a plus b গতিকে শুদ্ধ উত্তৰটো হ'ব a 2 root a square plus b square b square গতিকে শুদ্ধ উত্তৰটো কি হ'ব A number 2 root over A square plus B square. 11 number অঙ্কলৈ আহা এটা ঘনকৰ পিষ্ঠকালি 600 meter square ঘনকটোৰ প্ৰতিটো দাঁতিৰ দৈৰ্ঘ্য A 15 cm B 10 cm C 8 sorry A 15 meter B 10 meter C 8 meter D 5 meter গতিকে শুদ্ধ উত্তৰটো হ'ব B number 10 meter. এতিয়া আমি 12 নম্বৰ অংকলৈ আহো 12 নম্বৰ অংকটো হল এটা লুডু গুটি এবাৰ মাইলে 9 পোৱাৰ সম্ভাৱিতা কিমান a 3/2 b 1 c 2/3 আৰু d হ'ব 0 গতিকে শুদ্ধ উত্তৰটো হ'ব d নম্বৰ 0 যেহেতু এটো এটা অসম্ভৱ ঘটনা অসম্ভৱ ঘটনাৰ সম্ভাৱিতা 0 হয় গতিকে শুদ্ধ উত্তৰটো হ'ব d 0 ওকে এইখিনি আছিলে তোমালোকৰ এমসিকিউ খিনিৰ আনসার মই আৰু এটা ভিডিও বনাই তোমালোকক হেই বাকিখিনি আনসারখিনি কৰি দিবলে যত্ন কৰিম এতিয়া তোমালোকে ভিডিও এই অংকখিনি সোৱা ওকে জিবিলা এবাৰ ক্লাস 10 ত আছা হিহতৰ কাৰণে মই কোশ্চেন পেপাৰটো দি থৈ দিছো সো 17 নম্বৰ 18 নম্বৰ তোয়া তোমালকে 19 নম্বৰ ত্ৰিকোণমিতিৰ পৰা দিছে ওকে ওকে 20 নম্বৰটো সোৱা ওকে 21 21 টো চাইছে ওকে 21 22 ওকে 23 লৈ আহা ওকে 23 সেকশন 3 গ শাখা 3 নম্বৰ প্ৰশ্ন 24 25 26 ওকে 27 28 ওকে 28 চালা 29 লৈ আহো ওকে 30 30 31 32 33 ওকে 32 4
এইখিনি আসলে তোমালোকৰ গণিতৰ কোশ্চিন পেপাৰ আৰু কোশ্চিন পেপাৰৰ সলিউচন। আশা কৰো তোমালোকৰ আজিৰ এই ভিডিঅটো ভাল লগা হ'ব। তোমালোকে ভিডিঅটোত এটা লাইক দিবা, কমেণ্ট কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। আৰু যিসকল মোৰ ছাত্ৰ ছাত্ৰীয়ে মোৰ চেনেলত নতুনকৈ সংযোগ হৈছে আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, এনেকুৱা চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনত ক্লিক কৰিবা। থেংক ইউ ফৰ ৱাচিং।